है सुना ये पूरी धरती तू चलाता है। हेलो फ्रेंड्स, गुड मॉर्निंग। मैं मोर भेटी चेनेल अन्य एटी भिडिओ पर आपनलोक आको स्वागतम जनाइछो। आज भिडिओ तो पुरा पुरा आरम्भ करिछो, की करू की नकरू आपनलोक देखाय जाबो कारणे चेष्टा करि, आरो भिडिओ तो आपनलोके अखनो स्किप नकरा कय चाय गय थाकिबो। ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰিব, শেয়ার এণ্ড সাবস্ক্রাইব কৰিব নাপাহৰিব। আৰু কোনোবা যদি নতুন ভিউয়ার্স মোৰ চেনেললৈ আহিছে, প্লিজ সাবস্ক্রাইব কৰি থব আৰু কাখাটা ঘণ্টি বটনটো অল কৰি থৈ দিব। আৰু কি আৰু এটা কথা কওঁ, আপোনালোকে প্লিজ নতুন ভিউয়ার্স মোক যদি সাবস্ক্রাইব কৰিছে তেতে কমেন্ট এটা কৰি থৈ দিবলৈ নাপাহৰিব। কিয়নো যদি আপোনালোকক কোনোবাৰ ভিউয়ার্সক যদি সাবস্ক্রাইব বেক লাগে তেতিয়াহ'লে মই সেই কমেন্ট এটা দ্বাৰাই গৈ পিনে বেক দিবৰ কাৰণে চেষ্টা কৰিম, মানে বেক দিমেই আৰু। আৰু দেখিছে নহয় নাকৰ যি চৰ্দি, উশাহ লওঁতে খুবেই কষ্ট হৈছে, নেহাঁহিব দেই। কথা কওঁতে বোলে হিটগিলিগিলি কথা কৈছে বুলি নেহাঁহিব, মানে কি হয় চৰ্দি লাগিছে, ইমান বতৰ ডাৱৰীয়া, এসপ্তাহ হৈছে বতৰ ডাৱৰীয়া, মানে ঠাণ্ডা লাগি চৰ্দি সোমাই গৈছে। আৰু হয় ভিডিঅ'টো এইখিনি পৰা আৰম্ভ কৰোঁ। আপোনালোকক এটা কথাহে কওঁ, মই ইউটিউব জাৰ্ণিঙত মানে খুবেই পিছ পৰি আছোঁ, সেইটো কাৰণে কৈছোঁ আপোনালোকে প্লিজ মোৰ ফ্ৰেণ্ডবোৰে ছাপোৰ্ট কৰক, মৰম কৰক, আশীৰ্বাদ কৰক আগুৱাই নিবৰ কাৰণে। যিহেতু এতিয়া অলপ কম ভিউৱাৰ্ছ আৰু ছাবস্ক্ৰাইবাৰ কম কম, সেইটোকে ঘৰৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ঘৰতে কি কি কৰোঁ কি কি নকৰোঁ তাকে দেখাওঁ। কিন্তু যদি অলপ ভিউৱাৰ্ছ বেছি হয় আৰু ছাবস্ক্ৰাইবাৰ যদি বেছি হয় তেন্তে নিশ্চয় মই চেষ্টা কৰিম বাহিৰত গৈ গৈ ভিডিঅ' দিবৰ কাৰণে। আৰু আৰু কি হয়, সকলো ফ্ৰেণ্ডে সকলোকে ছাপোৰ্ট কৰিব লাগিব। আৰু ভিডিঅ'টো মানে কি হয়, ভিডিঅ' যাৰ জৰিয়তে ক'ব বিচাৰিছোঁ, আপোনালোকে প্লিজ ভিডিঅ'টো জাষ্ট মানে চায়ে কমেণ্ট নকৰিব, ভিডিঅ'টো অলপ চাব, চাইহে মানে কি হয় কি কৈছোঁ কি নাই কোৱা তাৰ ওপৰত জানিহে অলপ কমেণ্ট কৰিলে ভাল লাগে। কিয়নো ভিডিঅ'টো মানে কি হয়, একো নজনাকৈ যদি কিবা এটা কৰি ভিডিঅ'টো দি দিয়ে, কমেণ্ট এটা দি দিয়ে, নিশ্চয় মানে মনটো ভাল নালাগে, কিবা উপৰুঙা কৰা লিখা লাগে, হয়নে নহয় বা? সেইটো কাৰণে নিশ্চয় ভিডিঅ'টো অলপ চাব লাগে আৰু চাই তাৰ ওপৰতহে মানে কি হয় কমেণ্ট এটা কৰিলে ভাল লাগে। আৰু এই ইউটিউব জাৰ্ণিটো আমি মানে কি হয় অকলে কেতিয়াও আগবাঢ়ি যাব নোৱাৰোঁ, সকলোৱে সকলো ছাপোৰ্ট আগৰ পৰা কৰি আহিছোঁ, সকলোৱে সকলো ছাপোৰ্ট কৰিব লাগিব, তেতিয়াহে আগবাঢ়ি যাব পৰা হ'ব। আৰু মই মানে কি হয় কথাবোৰ কওঁতে অলপ দীঘলীয়া হয়, মই নিজকে অনুভৱ কৰোঁ, কিয়নো আগৰ পৰাই মানে কি হয় মানে কি হয় ব্যাখ্যা কৰাত আৰু মানে কি বহলাই লিখাত লিখিব কয় যে সেনেকুৱা কুৱেশ্যন আনচাৰবোৰ মানে খুবেই আনচাৰ লিখি ভাল পাইছিলোঁ। আৰু সেই আনচাৰ লিখা লিখি মানে কথিতৰ যিটো কথিত ভাষা নহয় মানে কি লিখিত যিটো ভাষা সেই ভাষাটোৱে মোৰ ৰখি গ'ল। এতিয়াও মানে কিছুমান কথা কওঁতে সেই লিখিত ভাষাতে যায়গৈ, যেতিয়া মানে কি হয় অলপ বহলাই লিখিব দিয়ে, সেই বহলাই লিখোঁতে মানে অলপ যিহেতু মাইণ্ডত আহি যায় আৰু মই সেই মাইণ্ডত অহাৰ পিছতে মই মানে কি হয় লিখি যাওঁ, সেই কথাখিনিয়ে মানে থাকি গ'ল আজিও। আজিও মানে সেনেদৰে যেন মই লিখিবহে লৈছোঁ, সেনেদৰে বহলাই কোৱাত মানে কি হয় কৈ যাওঁ, সেইটো কাৰণে আপোনালোকে প্লিজ ব'ৰ নহ'ব। আৰু ভিডিঅ'টো খুবেই কষ্ট হয়, এটা ভিডিঅ' কৰোঁতে কি কৰিম কি নকৰিম আপোনালোকে সকলোৱে জানে। ভিডিঅ' এটা কৰোঁতে কিছুমান মানে কি হয় আমি এতিয়ালৈকে এষ্টাব্লিছ হোৱা নাই, সেইটোকে কিছুমান ক'ৰবাত ভিডিঅ' কৰিবলৈ হ'লে অলপ মানে কি হয় আমাৰ হেৰি নাই ন, এইটো লাইচেঞ্চ নাই যিহেতু, সেইটোকে ভিডিঅ' কৰিবলৈ অলপ য'তে ত'তে ভাল নালাগে, সেইটো কাৰণে ঘৰৰ পৰা কিছুমান ভিডিঅ' আৰম্ভ কৰিবলগীয়া হয়। এই সৰু সুৰা ভিডিঅ'বোৰ পৰা আপোনালোকে আগবঢ়াই দিয়কচোন, যেতিয়া আমি ইউটিউব জাৰ্ণিটোত সফল হ'ম তেতিয়া নিশ্চয় আমি ভাল ভাল ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম, মই নহয় আপোনালোকেও মানে চেষ্টা কৰিব ঘৰৰ পৰা যিটি কিছুমান ভিডিঅ' দি আছে ন, সকলোৱে সকলোৱে সকলো যেতিয়া ছাপোৰ্ট কৰিব মৰম কৰিব তেতিয়া নিশ্চয় বাহিৰত গৈও কিছুমান ভিডিঅ' দেখাই যাবৰ কাৰণে মানে কি হয় ভাল লাগিব। আৰু মই মোৰ মনৰ কথাখিনি শ্বেয়াৰ কৰিলোঁ, আপোনালোকে হয়নে নহয় নিশ্চয় জনাব, ভিডিঅ'টো অলপ টাইম চাব, কেতিয়া অনাদৰ নকৰিব, সদায় মৰম দি যাওক আগলৈকে, ময়ো দি যাম। আজিলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন মই অলৰেডি বৈ আছোঁ, মানে কি হয় আজি এসপ্তাহমান হ'ল বৰষুণ এৰাই নাই, এনেকুৱা নেৰালে পৰা বৰষুণ, সেই হেতুকে তাঁতখনো বোৱা নাই, এনেকৈ মানে কি হয় ঢাকি ৰাখি থৈ দিছোঁ সবফালে। খুবেই অৱস্থা বেয়া কৰিছে, মানে কি হয় বৰষুণ বৰষুণ, আৰু দুদিনমান হ'লে পথাৰত বহুত পানী হ'ব, আৰু পানী হ'লে মানে বহুত মাছ ওলাব, ইয়াতে মাছ ধৰিব,
আৰু আমিও মাছ ধৰিম, মাছ কি কি পাওঁ দেখাই যাম। এতিয়া মানে কি হয়, জাল এখন আনি থৈ দিছোঁ, এতিয়া জালখন ফিটিং কৰিম আৰু থোহা বনাব লাগিব। তাৰপিছত থোহাত আৰু জালত কি কি মাছ পাওঁ দেখাম।